কবিতাৰ শিৰোনাম অন্বেষণ। কবি সীতানাথ ব্ৰহ্মচৌধুৰী। নিজ মনে গাই গাই বিৰহৰ কৰুণ সংগীত, সমস্ত জগত ঘূৰি নিজ মনে ফুৰিছোঁ বিচাৰি। কতা সি প্ৰেমৰ ৰাণী, নিৰুপমা সৌন্দৰ্য প্ৰতিমা, মোৰ পূৰ্বজনমৰ যৌৱনৰ প্ৰথম লাহৰী। কতা সি লাহৰী মোৰ, যাৰ সেই লৱণো দেহাত সহস্ৰ বসন্ত নাচে। হালি জালি ফুলে যত ফুল, প্ৰেম ভৰা এটি চুমা, এটি মাত্ৰ আলিংগনে যাৰ উন্মত্ত যৌৱন আনি কৰি দিয়ে অধীৰ আকুল। মোৰ পূৰ্বজনমৰ জীৱনৰ সন্ধিয়া পৰত, চকুৰ পানীৰে কত দুজনাৰ সতে এৰা এৰি, ইজন্মত কত আছে কেনে আছে কোনে জানে হায়। তথাপি হিয়াই খোজে হৃদয়ৰ একান্ত লগৰী। বিৰহ কাতৰ মই বিৰহত মৰো দেই পৰি, অ মোৰ প্ৰাণৰ প্ৰিয়া, ক'ত যাম তোমাক বিচাৰি।